ইউটিউব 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 সকলো ইউটিউব বুলি পাগল, গোটেই ৱৰ্ল্ড ফেমাছ এটা বস্তু ক'বলৈ নাম মই ক'বলৈ ওলাইছোঁ, যাৰ নাম হৈছে ইউটিউব। যাৰ নাম নুশুনা মানুহ নাই। এটা সৰু কেঁচুৱাৰ পৰা আৰম্ভ কৰি ডাঙৰ বয়সস্থজনলৈ সকলো মনতে এটাই প্ৰশ্ন, ইউটিউব। কিন্তু আপোনালোকে এইটো নক'ব যে মই ভিডিঅ'টো বেলেগৰ পৰা কপি কৰি কৈছোঁ, মই বহুত ভিডিঅ'ত কৈ থাকোঁ, আজিও ক'ম। মানে কথাটো হৈছে এনেকুৱা, মানে কিছুমানে ভাবিব যে মই বেলেগৰ পৰা কপি কৰি কৈছোঁ ভিডিঅ'টো, কিন্তু নহয়, নিজৰ ফালৰ পৰা যিখিনি জানো মই অলপ চাল গুগলত চাই লৈছোঁ, মই কৈ দিছোঁ আপোনালোকৰ গুগলত চাই লৈছোঁ, মানে অকণ শিকি লৈছোঁ কথাখিনি যাতে আপোনালোকো মই বুজাব পাৰোঁ। টোপোলা পলম্ব কৰি আজি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ গ' চাওক, কথাটো এনেকুৱা যে ইউটিউবত যে ইমানবিলাক ভিডিঅ' আছে, এই ভিডিঅ'বিলাক প্ৰথম ইউটিউবৰ প্ৰথম ভিডিঅ'টোৰ নাম কি আপোনালোকে হয়তো বহুতে জানে, মই ক'বলৈ দৰকাৰ নাই, আপোনালোকে হয়তো ইউটিউবত চাৰ্চ কৰি চাব পাৰে, মাৰি দিব ফাৰ্ষ্ট ভিডিঅ' অন ইউটিউব, তাত এটা আহিব। আৰু ইউটিউব আৱিষ্কাৰ হৈছিল 2005 চনত, দুটা মুছলিম ল'ৰাই উলিয়াইছিল, মই নামকেইটা পাহৰি গৈছোঁ, তেওঁলোক দুজনে উলিয়াইছিলে, আৰু এটা ভিডিঅ' তেওঁলোকে ইউটিউবত আপলোড দি চাইছিল, মানে সেই ৱেবছাইটে কাম কৰে নে নকৰে এটা ভিডিঅ' ইউটিউবত দি চাইছিল, আৰু সেই ভিডিঅ'টোৰ নাম হৈছে মি এট দ্য জু। আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব পাৰে, মোৰ লগত কৈ দিছোঁ কি বুলি চাৰ্চ কৰিব লাগিব, হয়তো বহুতে জানে, কৰা দৰকাৰ নাই, তথাপিও মই কৈছোঁ যিসকলে এতিয়ালৈকে গম পোৱা নাই। আৰু ইউটিউবত হাইষ্ট ভিউ থকা ভিডিঅ'টোৰ নাম কি আপোনালোকে হয়তো জানেনে, সবাতোতকৈ বেছি ভিউ আছে, সেইটোতকৈ ভিউ থকা ইউটিউবত ভিডিঅ' নাই। ভাবি চাওকচোন অলপ কোনটো হ'ব পাৰে, হয়তো বহুতে জানে, এটা গান হয়, নামটো গানটোৰ নাম মই কৰিছোঁ, গানটোৰ নাম হৈছে ডেছপাচিটো। সেইটোত ইমানেই ভিউ আছে, ইমানেই ভিউ আছে, মানে ইউটিউবে সেইটো মানে বহুত হাইষ্ট ভিউ থকা ভিডিঅ' বুলি ক'ব পাৰি ইউটিউবৰ দুনিয়াত লিষ্টত, যাৰ কাৰণে আজিৰ দিনত ইউটিউব এটা ডাঙৰ ৱেবছাইট হৈ পৰিছে এই গোটেই ৱৰ্ল্ডত ফেমাছ। তো কথাখিনি গম পালে, যদি ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে এটা লাইক কৰিব।